placed there. I dedicate myself to preserve the unity. Good. আজি ৰাষ্ট্ৰীয় একতা দিৱস চৰ্দাৰ বল্লভভাই পেটেলৰ আজি জন্মদিৱসৰ লগত সংগতি ৰাখি আমি ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লগতে চিৰাং জিলাতো আমি জিলা প্ৰশাসন, পুলিচ প্ৰশাসন আৰু আৰ্মি আৰু এছ এছ বিৰ তৰফৰ পৰা সম্মিলিতভাৱে এই একতা দিৱসৰ আয়োজন কৰিছোঁ। ইয়াত ছাত্ৰ ছাত্ৰীসকল, বিভিন্ন আমাৰ খেল ধেমালিৰ লগত জড়িত ব্যক্তিসকল আৰু আমাৰ জিলা প্ৰশাসনৰ, পুলিচ আৰক্ষী প্ৰশাসনৰ আৰু ভাৰতীয় সৈন্য বাহিনীৰ এছ এছ বিৰ লোকসকলে অংশগ্ৰহণ কৰিছে।